হনুমান জয়ন্তীত মই হনুমানৰ ভাও লওঁ আৰু শিৱৰাত্ৰি পূজাত মই শিৱৰ ভাও লওঁ মহিকাসুৰ দ্বিতীয় দুৰ্গা পূজা হয় তেতিয়া মই মহিকাসুৰৰ ভাও লওঁ নমস্কাৰ প্ৰিয় দৰ্শক মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ কাষত এগৰাকী সাধাৰণ ব্যক্তি আছে তেওঁ কেতিয়াবা যদি হনুমানৰ ভাও ধৰে কেতিয়াবা যদি শিৱ হৈ আশীৰ্বাদ দিয়ে কেতিয়াবা হয়তো তেওঁ মহিষাসুৰৰ ভাও ধৰে তেখেতৰ সৈতে আমি কথা পাতিম আৰু আমাৰ হাতত কিছু ভিজুৱেলছ সেইখিনিও আপোনালোকক দেখুৱাই যাম প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি বিভিন্ন সময়ত বিভিন্ন ভাও ধৰে কি কি ধৰণৰ আপুনি ভাও ধৰে জানিব বিচাৰিছোঁ নমস্কাৰ মোৰ নাম শ্ৰী হৰমোহন দাস আচলতে মই বেছিকৈ তাৰমানে হনুমানৰ ৰূপতে মই আজি অসমত জানে মই হনুমানৰ হনুমান জয়ন্তী শ্যাম মানে এনেকুৱা শ্যাম জয়ন্তী হওক এনেকৈ তেখেতসকলে মাৰোৱাৰী সমাজখনে মানে বিচাৰে হনুমান জয়ন্তীত মই হনুমানৰ ভাও লওঁ আৰু শিৱৰাত্ৰি পূজাত মই শিৱৰ ভাও লওঁ মহিষাসুৰ যেতিয়া দুৰ্গা পূজা হয় তেতিয়া মই মহিষাসুৰৰ ভাও লওঁ আপুনি যেতিয়া মহিষাসুৰৰ ভাও ধৰে কিমান সময় আপুনি তেনেদৰে থাকে মোটামুটি ধৰি লওক আপুনি 20 মিনিট সময় আমি এনেকৈ একদম চকুটো ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে থাকে নেকি নহয় নহয় গধূলি এনে 6টা 7টাৰ পৰা আমি ৰাতি হয়তো 10-11টালৈ থাকো হয় শিৱৰাত্ৰিত যিহেতু আপুনি শিৱৰ ভাও ধৰে কেনেধৰণে কিমান সময় আপোনালোকে থাকে এনে 3 ঘণ্টামান সময় থাকোঁ আমি এই প্ৰগ্ৰেমটো কৰি কিনে খুব সুন্দৰকৈ আমি তাৰমানে শূন্যত এনেকৈ মহাদেৱ থাকা বা এনেকৈ মই মাৰোৱাৰী গুৱাহাটী ফেঞ্চি বজাৰত দিলাগো শিৱৰাত্ৰি পূজা হ'ল তাতে মোক মাৰোৱাৰী সমাজে আমন্ত্ৰণ কৰিছিল খুব সুন্দৰভাৱে আমি প্ৰগ্ৰেমটো চলাই দিছোঁ হয় আৰু আমি আপুনি হনুমানৰ ভাও ধৰিছে এই সন্দৰ্ভত কওকচোন কেনেকুৱা হনুমান বুলি ক'লে মই আজি পাৰ্টি জগতৰ শ্ৰী মাধৱ নাট্য পৰিষদত মানে এটা বহুত বছৰ মই 20 বছৰ হ'ল তাতে অভিনয় কৰিছিলোঁ হনুমান বুলি আজি অসমত চব জেগাতে জানে হনুমানৰ যিটো ৰোল কৰোঁ নাজানো আৰু মই ৰাইজে আঁকোৱালি লৈছোঁ হনুমান বুলিয়ে জানে সেইটোৰ আজি পাৱাৰ কাৰণে আজি এইখিনি জেগা আহি পালোঁ আস্তে আস্তে মানে এইটো পৰ্যায় পালোঁ আহি আপোনালোকৰ জৰিয়তে এইখিনি জেগা পাইছোঁ মানে আৰু চাওঁ আমি আগলৈ আৰু নতুন নতুন বস্তু কিছুমান দিব পাৰোঁ যে হয় আৰু আপোনাৰ পৰা মই পৰিচয়টো জানিব বিচাৰিম আপোনাৰ ঘৰ ক'ত আপোনাৰ নাম মোৰ ঘৰ বিজয়নগৰ দখলা আৰু মোৰ নাম শ্ৰী হৰমোহন দাস আৰু দখলা আমৰ তলত মোৰ ঘৰ আৰু আমি ৰাস পূজা হওক দুৰ্গা পূজা হওক আৰু আমাৰ যেনেকুৱা অনুষ্ঠান হওক আজি সাহিত্য সভা হওক কিবা হওক মানে চবেই আমাক আমন্ত্ৰণ কৰে এই শোভাযাত্ৰাৰ কাৰণে হওক বা এই দুৰ্গা পূজা আহিলে দুৰ্গা পূজাৰ কাৰণে হওক নহ'লে ৰাস পূজাৰ কাৰণে হ'লে ৰাস পূজা বিভিন্ন জেগাত আমি পৰিদৰ্শন কৰিছোঁ আৰু কৰিও কিছুমান জেগাত আমি তাৰমানে আমাৰ সেই পিছপৰা অঞ্চল মানে আমাৰ এনেকুৱা মিডিয়াৰ যোগ নাই কিবা কিবি এনেকুৱাকৈ কৰি আছোঁ কিন্তু আমাক পছৰ মানে কোনেও মানে আগবাঢ়ি লৈ যোৱা নাই বহুত মিডিয়াক কওঁ বোলো আপোনালোকে আহক আমাৰ বস্তুখিনি লওক কিন্তু নাই কোনেও নাই কিন্তু এটাৰ পিছত এটা বস্তু আমি ওলাই আছোঁ আহি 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 লাষ্টত মই এইটো ভাবিলোঁ মানে এইটো বস্তু একবাৰ কৰিলে ভাল হয় নেকি বেণ্ড পাৰ্টিটো এই ঠিক তেনেকৈ মই সেইটো সুধিব বিচাৰিছোঁ এতিয়া শেহতীয়াকৈ সামাজিক মাধ্যমত বিহু সাজ পৰিধান কৰি কেইগৰাকীমান কিশোৰী আৰু যুৱতী ভাইৰেল হৈ আছে বিহু বিয়াঘৰত তেওঁলোকে বেণ্ড পাৰ্টি বজায় মই এই সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিমেই আৰু লগতে আপোনাৰ পৰা আৰু জানিব বিচাৰিম আপুনি জানিব পাৰিছোঁ আপুনি বেণ্ড পাৰ্টিটোৱে কেৱল নহয় আৰু বিভিন্ন সাংস্কৃতিক ক্ষেত্ৰৰ লগত আপুনি জড়িত এইখিনি কথাও মই জানিব বিচাৰিম প্ৰথমতে এই বিয়া ঘৰত যি বেণ্ড পাৰ্টি বিহু সাজত পৰিধান কৰে সেই সন্দৰ্ভত জানিব বিচাৰিম প্ৰথমতে তাৰমানে আমি বিয়া হিচাপে আমাক নিমন্ত্ৰণ কৰে ৰাইজে আৰু আমাৰ এনেই ৰাতিপুৱা 10টাৰ পৰা ৰাতি 10টালৈ আমাৰ থাকে আৰু তাৰ পিছৰ পৰ্যায়ত আমি থাকিব নোৱাৰোঁ ছোৱালীৰ দলটো অলপ ভয় লাগে ছোৱালীক চলাবৰ কাৰণে ৰাতিৰ সময়খন অলপ বেলেগ হয় আৰু আপোনালোকৰ জৰিয়তে জনাব পাই আমি সুখী হৈছোঁ যেন কোনো এই দলটো নতুনকৈ ওলাইছোঁ গতিকে তেওঁলোকৰ নিজৰে ভাই ভণ্টী বুলি পেলাই ভাবি কিনে দলটো যেন ভালকৈ চলাই ৰাখে অসমৰে এটা সুনাম হ'ব আৰু মই অকলে এনেকুৱা বস্তুটো কৰিছোঁ গতিকে আপোনালোকৰ নিশ্চয় সহযোগিতা লাগিব আপোনালোকৰ আৰু যিহেতু বিয়া বেণ্ড পাৰ্টিটোৰ কথা আমি গম পালোঁ আৰু ইয়াৰ বাহিৰে আপুনি নাগাৰা নাম আৰু বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত সেই কথাখিনি আপুনি জনাওকচোন মোৰ নাগাৰা নামৰ দলো আছে খুব সুন্দৰ এজনী মানে ছোৱালীৰ দল তেওঁলোকে নিজে ডগৰ বজায় ছোৱালীকেইজনী নিজে তাল বজায় কোনো এজন ল'ৰাও নাই মানে সুন্দৰভাৱে দখলা অগ্ৰগামী ছোৱালী নাগাৰা নাম দলটো খুব সুন্দৰভাৱে চলি আছে আৰু এইটো চিষ্টাৰ মিউজিক বেণ্ড আৰু দখলা অগ্ৰগামী সাংস্কৃতিক হেৰি দখলা অগ্ৰগামী সাংস্কৃতিক দল আমাৰ খুব সুন্দৰকৈ মানে দলবিলাক চলি আছে দিয়ক হয় আপোনালোকক বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ পৰা মই এই মুহূৰ্তত বিদায় ল'ব লাগিব প্ৰিয় দৰ্শক মই অংকুৰে আপোনালোকৰ মাজৰ পৰা এই মুহূৰ্তত বিদায় লৈছোঁ ধন্যবাদ